নিয়ন্ত্ৰণ হ'ব ভ্ৰাম্যমানৰ নাট যধে বধে নাট পৰিৱেশন কৰিব নোৱাৰিব এতিয়াৰে পৰা ভ্ৰাম্যমানৰ মঞ্চত আৰু ভ্ৰাম্যমানৰ নাট মঞ্চস্থ কৰাৰ ক্ষেত্ৰত এটা বিশেষ কমিটিয়ে নিয়ন্ত্ৰণ কৰিব সেইসমূহ নাট হয় শেহতীয়া ভ্ৰাম্যমানৰ মঞ্চত পৰিৱেশন কৰা কেইবাখনো নাটক লৈ বহুকেইটা প্ৰশ্নৰ সৃষ্টি হৈছে সামাজিক মাধ্যমতো দেখিবলৈ পোৱা গৈছে ইয়াৰ বিৰুদ্ধে প্ৰশ্ন উঠিছে গতিকে এনে কেতবোৰ প্ৰশ্নৰ মাজত এই মুহূৰ্তত আমি লৈ আহিব বিচাৰিছোঁ সেই কথাখিনি কিয়নো এখন এটা আন্দোলন আৰম্ভ হ'বলৈ আগবাঢ়িছে এইসমূহ নাট নিয়ন্ত্ৰণৰ কৰাৰ ক্ষেত্ৰত দেখিব পোৱা গৈছে যে এই ক্ষেত্ৰত আগভাগ লৈছে বিশিষ্ট সাহিত্যিক তথা নাট্যকাৰ বিনোদ ভাগৱতীয়ে তেখেতৰ সৈতে আমি এই মুহূৰ্তত উপস্থিত আছোঁ আৰু তেখেতৰ পৰা জানিব বিচাৰিম এই গোটেই কাৰ্যপন্থা কি ধৰণে তেখেতসকলে গ্ৰহণ কৰিছে আৰু কি ধৰণে তেখেতসকলে নিয়ন্ত্ৰণৰ অধীনলৈ আনিব বিচাৰিছে গোটেই বিষয়ে আমি কথা পাবলৈ চেষ্টা কৰিছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ যে আপোনালোকে এটা ব্যৱস্থাৰ মাধ্যমেৰে এই গোটেই ভ্ৰাম্যমানত মঞ্চত যিসমূহ নাট পৰিৱেশন হৈ আহিছে সেই নাটসমূহ কিদৰে পৰিৱেশন হ'ব তাত উপস্থাপন বা বিভিন্ন দিশসমূহত চোৱাৰ ক্ষেত্ৰত এটা আন্দোলন গঢ় দিব বুলি জানিব পৰা গৈছে কি ধৰণে প্ৰক্ৰিয়া চলিছে হয় মই পোনপ্ৰথমতে নিউজ এইটিন চেনেলটোক ধন্যবাদ দিছোঁ এনেকুৱা এটা স্পৰ্শকাতৰ বিষয় লৈ তেখেতসকলে মাত মাতা হয় আজি ভ্ৰাম্যমন থিয়েটাৰৰ যি অৱস্থা হৈছে এই কাষাৰো ক'বলৈ গ'লে ভাম্যমণ্ণ থিয়েটাৰৰ জন্মদাতা অশ্যুত লহৰক দ্বিতীয়বাৰলৈ কফিনত ভৰাৰ ভৰোৱা হৈছে এইটো বৰ দুখেৰে কৈছোঁ কাৰণ অশ্যুত লখৰ ডাঙৰীয়াই যেতিয়া প্ৰথম থিয়েটাৰ জন্ম দিছিল তেখেতৰ উদ্দেশ্যটো আছিল অতি মহৎ তেখেতৰ উদ্দেশ্য আছিল শিল্পীৰ মূল্যবোধ নাটক কৰি শিল্পী অলপ টকা পইচা পাওক প্ৰযোজকৰ হাতত অলপ টকা টকা আহক আৰু লগতে যিবিলাক সমিতিয়ে তেওঁলোকক এই থিয়েটাৰত নিমন্ত্ৰণ কৰে তেওঁলোকৰ হাতলৈ অলপ পইচা আহক এইটো আছিল মানে অশ্যুত লহৰৰ এই থিয়েটাৰৰ মূল আধাৰ আৰু তেখেত এই ক্ষেত্ৰত যথেষ্ট কৃতকাৰ্যত হৈছিল পৰৱৰ্তী কালত সেই একে আৰ্হিতে হাজত পূৰ্বজ্যোতি থিয়েটাৰ চামত সূৰ্বদেৱী থিয়েটাৰ পাঠশালাত ষ্টাৰ থিয়েটাৰ জন্ম হয় তেওঁলোকেও কিন্তু সেই একে আৰ্হিতে নাটক কৰিছিল শিল্পীসকলক মূল্যবোধ তেওঁলোকে বুজিছিল আৰু তাৰ তাৰ জৰিয়তে যিবিলাক আহ্বায়ক সমিতি তেওঁলোকেও যথেষ্ট লাভালাভ হৈছিল মূল কথা আহিছে যে শেহতীয়া সময়ছোৱাত পৰিৱেশন হোৱা বহুকেইখন নাট আৰু সেই নাটক লৈ সৃষ্টি হোৱা কেইবাটাও প্ৰশ্ন আৰু আপোনালোকে গ্ৰহণ কৰিবলৈ আগবঢ়া এটা সিদ্ধান্ত হয় এতিয়া আজি কি হৈছে আজি ভ্ৰাম্যমান মঞ্চত নাটকটো সম্পূৰ্ণ মষিমূৰ কৰি দিয়া হৈছে আৰু কৰি পেলাই কি কৰা হৈছে ভেলকী বাজি চাৰ্কাছ মানে এনেকুৱা এটা ষ্টেজ পাইছে যে মানুহে নাটক চাই মঞ্চত এতিয়া আজি দেখিছোঁ যে মানুহে নাটক চাবলৈ পিছপৰাদি গেলাৰী পিন্ধি চাব লগা হৈছে তাৰমানে গেলাৰীটো বোলে নায়ক বহি থাকে আৰু অদ্ভুত কথা এই যে অলপতে আপোনালোকে দেখিছে এতিয়া থিয়েটাৰত মানে যতীন বৰাই এক্সিডেণ্ট হ'ল দুজনমান কাৰোবাৰ আঘাতপ্ৰাপ্ত হৈছে পাঠশালত সেইদিনা যিটো হ'ল প্ৰস্তুতি পৰাহৰে মঞ্চৰ ভিতৰত জুই লগাই দিওঁতে বম্বিং বোমা ফুটি গ'ল দুজন হস্পিটেল হৈছে এইবিলাক আৰু নাটকৰ আধাৰ কেতিয়াও হ'ব নোৱাৰে কিন্তু এইবিলাকত নিয়ন্ত্ৰণ কোনে কৰিব কাৰণ পেপাৰত বহুত লিখা লিখি কৰা হ'ল ছ'চিয়েল মিডিয়াত বহুত লেখালেখি কৰা হ'ল আমাৰ যিটো দৰ্শক ফৰাম আমাৰ দৰ্শক ফৰামৰ জানে আপোনালোকৰ সভাপতি অতুল মনুদাৰ তেখেতৰ কম এইটো এইটো লাগি থকা নাই আৰু চেক্ৰেটেৰী প্ৰণৱ প্ৰণৱ ভ্ৰাৱন তেখেতো লাগি আছে আমি এতিয়া দেখিলোঁ কি যিহেতুকে চৰকাৰৰ অনিমাত ৰাইজৰ অনিমাত মানে তাৰ ব্যৱস্থা কি মানুহৰ যেতিয়া শেষ মানে ব্যৱস্থা হ'ল আইন গতিকে আমি দৰ্শক ফৰ্মৰ ফৰ্মৰ পৰা এতিয়া আমি আইনৰ প্ৰক্ৰিয়াৰ মাজেৰে আমি এই ভাম্যমণ্ণ থিয়েটাৰৰ যিটো এই ভালকে বাজি চাৰ্কাৰ ছিষ্টেম এইটো বন্ধ কৰাৰ কাৰণে আমি এটা পদক্ষেপ লৈছোঁ আৰু আমি সোনকালেই এই কামটো আমি আৰম্ভ কৰিম এতিয়া কথাটো হ'ল পদক্ষেপ আপোনালোকে লোৱা কথা কৈছে গতিকে এই পদক্ষেপ কি ধৰণৰ পদক্ষেপ হ'ব হয় আমি অলৰেডি আমাৰ যিজন লয়াৰ তেওঁৰ তেওঁৰ লগত কথা পাতিছোঁ কিন্তু প্ৰত্যেকটা বিষয়ৰে কিছুমান প্ৰচেছ আছে আমি সেই প্ৰচেছত যাম প্ৰথম প্ৰচেছটো হ'ল আমি দৰ্শক ফৰামৰ পৰা মানে কালচাৰেল মিনিষ্টাৰ কালচাৰেল কমিশ্যনাৰ কালচাৰেল ডাইৰেক্টৰ আমি তেখেতসকলে এখন ন'টিছ যাব এডভকেট ন'টিছ তেওঁলোকক আমি একমাহ সময় দিম এই গোটেই কথাবিলাক আমি লয়াৰৰ লগত এড মানে আলোচনা কৰিয়ে আচৰি কৈছোঁ দেই আমি একমাহ সময় দিম যে অসম চৰকাৰে অতি সোনকালে এখন ৰেগুলেটৰী বোৰ্ড গঠন কৰিব লাগে মানে আমি এটা সময় দিম বা একমাহ বা দুমাহ বা যি যিকোনো হওক আমি এমাহ সময় দিম তাৰপিছত যদি তেখেতসকলে যদি চৰকাৰ যদি নামানে এই প্ৰক্ৰিয়া যদি চলিয়ে থাকে তেতিয়াহ'লে আমি দৰ্শক ফল আমি ঠিক কৰিছোঁ আমি এখন পি এল এ দিম হাই কৰ্টত এইটো আমাৰ এতিয়া বৰ্তমান প্ৰক্ৰিয়া চলি আছে আৰু ইয়াৰ আমি একশ্যন খুব সোনকালে আমি আৰম্ভ কৰিম চৰকাৰলৈ কেতিয়া জাননী প্ৰেৰণ কৰিব আমি চৰকাৰলৈ খুব বেছি আঠ দহ দিন কাৰণ অলপ সময় লাগেতো কিছুমান এইবিলাক ঘৰতে অলপ টাইম লাগে গতিকে আমি আঠ দহ দিনৰ ভিতৰত আমি চৰকাৰলৈ এই চিঠি প্ৰেৰণ কৰিম এতিয়া কথা হ'ল যে আপোনালোকে যিসমূহ কথা উল্লেখ কৰা হ'ল ভেলকী বাজি চৰকাৰ যিসমূহ ভ্ৰাম্যমান থিয়েটাৰে চাৰ্কাছ আচলতে চলাই আছে নাটকৰ নামত এই সকলোবোৰ কথা যিহেতু যিহেতুকে পি এল এৰ জৰিয়তে আপোনালোকে যাব কেনেকুৱা ধৰণৰ তথ্যসমল আপোনালোকে সন্মুখত লৈ ক'ৰ্টৰ ওচৰত তেখেতৰ যদি চৰকাৰে যদি সিদ্ধান্ত গ্ৰহণ নকৰে তেতিয়াহ'লে ক'ৰ্টত কেনেধৰণে আমাৰ উপস্থাপন কৰিব নহয় এতিয়াতো দেখা গ'ল আমি যদি ক'ৰ্টত যদি প্ৰমাণ দিব নোৱাৰোঁ তেতিয়া আমিতো পি এল এখন একচেপ্ট নহ'ব তেতিয়া হাই কৰ্টে আমাক আৰু বহু টকা ফাইনে কৰিব হাইক'ৰ্টৰ সময় নষ্ট কৰা বুলি গতিকে আমি কিছুমান ডাটা কালেকশ্যন কৰিছোঁ যেনে ধৰক এই যিবিলাক ঘটনা ঘটি থাকিল তাৰ ভিডিঅ'বিলাক আমি লৈছোঁ আমি বিভিন্ন পেপাৰ মাধ্যমত যিবিলাক প্ৰচাৰ হৈছে সেইবিলাক আমি লৈছোঁ আৰু সেইবিলাকে আমাৰ সময় ল'ব যেতিয়া আমি এটা হাইক'ৰ্টৰ এটা ভিডিঅ' প্ৰস্তুত কৰিম যে য'ত নেকি শ শ মানে দৰ্শক বহি আছে লাইট লাইট নুমাই গৈছে সেই সময়তে হিৰইনে মানে মটৰ চাইকেল লৈ পেলাই আহি পেলাই কিবা বোমা ফুটাই দিছে যাৰ কাৰণে এক্সিডেণ্ট হৈছে চিঞৰ বাখৰ এইবিলাক আমি চব ভিডিঅ'বিলাক আমি ৰাখি থৈছোঁ এতিয়া আৰু সেইবিলাকে আমি হাই কৰ্টত প্ৰেছ কৰিম যেতিয়া এইবিলাক আমাৰ প্ৰমাণ এই প্ৰমাণৰ ভিত্তিত আপোনালোকে এটা জাজমেণ্ট দিয়ক জাজমেণ্ট বিচাৰিম হাই কোৰ্টে যদি ভাবে বোলে নাই এইটো কোনো একচেপ্টেবল নহয় তেতিয়াতো ক'ৰবালৈ আমাৰ একো নাই কিন্তু আমি আমি আশাবাদী হাই কোৰ্টে আমাৰ পিয়ালে একচেপ্ট কৰিব আৰু নিশ্চয়তো ব্যৱস্থা ল'ব আমাৰ ভ্ৰাম্যমণ থিয়েটাৰৰ প্ৰতি আমাৰ ব্যক্তিগত আখেজ আমাৰ একো নাই তেওঁলোকে পইচা ইনকাম কৰক সুস্থ নাটক নাটক কৰক সুস্থ নাটকৰ দৰ্শক আজিও গাঁৱে ভূঞে হেজাৰ হেজাৰ আছে গতিকে তেওঁলোকে কৰিব পাৰে কিন্তু ঘটনাটো হৈছে কি আচল ঘটনাটো বৰ্তমান অসমৰ ভ্ৰাম্যম থিয়েটাৰ জগতখন দুই বা এজন মানুহেই গোটেই কণ্ট্ৰল কৰি আছে যাৰ এগেইনষ্ট এ মাত্মতাৰ অধিকাৰ বৰ্তমান কাৰোৱেই নাই গতিকে সেইটো যিটো মানে কি যিটো মানে মানে হেৰি কি বুলি কয় এটা শব্দ মানে তেওঁৰ যিটো ধৰক এই যে চাবুকে যি নিয়ন্ত্ৰণ কৰে মানুহবিলাকক ঠিক ঠিক এনেকুৱা এনেধৰণৰ হৈছে ক'লে একো ক'ব নোৱাৰে আমাৰ কাৰো প্ৰতি ব্যক্তিগত এখেজ নাই ভাল নাটক কৰক ভৱেন চৰকাৰৰ দৰে মানুহে নাটক কৰিছিল দৰ্শক হিলডল ভাঙি আহিছিল নটৰজ থিয়েটাৰৰ বেউলা নাটকখন থাৰ্টি টুৱেণ্টি ছিক্স ইয়াৰ্ছ কৰিছিল কিন্তু মানুহৰ দৰ্শকৰ অভাৱ আছিল আজি যে এওঁলোকে ভাবি আছে যে এই চাহ কাছ চালোঁতে মানুহ চাব আহে আচলতে আজিকালি যদি আপোনালোকে চাই ভ্ৰাম্যণ থিয়েটাৰৰ দৰ্শকসকল হ'ল কিছুমান উতনুৱা যুৱক যুৱতী মই তেওঁলোকক দনি দিওঁ কাৰণ তেওঁলোকৰ মগজুত এইটো সোমাই দিয়া হৈছে যাতে যাতে প্ৰকৃত নাটকৰ পৰা মনটো ডাইভাৰ্ট হৈ এই চমকবিলাকত মনটো সোমাই থাকে ধৰে তেওঁলোকে চিন্তা কৰিব নোৱাৰে আৰু সেই এই এই বস্তুটো এতিয়া নাট্যকাৰসকলে মানে অস্ত্ৰ হিচাপে লৈছে আৰু যেতিয়া এবাৰ মগজুত সোমাই গৈছে সেইটোতো উলিয়াই অনা সম্ভৱ নহয়তো গতিকে এইটো সুবিধা লৈছে আৰু এই যিবিলাক মানে আমাৰ বৰ্তমান ভ্ৰাম্য থিয়েটাৰৰ যিবিলাক হিৰ' বা হিৰইন বুলি কওঁ তেওঁলোকে আচলতে এতিয়া থিয়েটাৰ এৰিবৰ হ'ল নতুনকৈ লাগে আৰু তেওঁলোকে কৰিছে কি যিহেতুকে অভিনয়তকৈ এতিয়া তেওঁলোকে অভিনয়ত যিহেতুকে অলপ আগতকৈ তেওঁলোকৰ প্ৰতিভাবিলাক অলপ কমি গৈছে বা দৰ্শকে অলপ তেওঁলোকক মানে নিবিচৰা হৈছে গতিকে তেওঁলোকে কৰিছে কি এই ভাল ভালকে ভেলকি বজি কৰি দৰ্শকবিলাকক এই নাটকৰ মূল অভিনয়ৰ পৰা আঁতৰাই ৰাখিছে এতিয়া কথা হ'ল যে আপোনালোকে যিখন ৰেগুলে ৰেগুলেটৰী ব'ৰ্ডৰ কথা উল্লেখ কৰা হৈছে গতিকে এই ব'ৰ্ডখন যদি আচলতে চৰকাৰৰ তৰফাই হওক বা হাই কৰ্টৰ ফালৰ পৰাই হওক যদি গঠন কৰি দিয়া হয় আজিৰ তাৰিখৰ নাটৰ লগত আপোনালোকে কোনবোৰ দিশ আচলতে চালি জাৰি চাই এখন সামাজিক বা আচলতে ভ্ৰাম্যমানৰ মঞ্চত পৰিৱেশন কৰিব পৰা নাট কোনখনক আপুনি বিবেচনা কৰিব চাওক এতিয়া সততে এটা ডাঙৰ প্ৰশ্ন উঠিছে আমাৰ খিলঞ্জীয়া আচ্ছা খিলঞ্জীয়া খিলঞ্জীয়া বুলি কোৱাৰ লগে লগে আমাৰ খিলঞ্জীয়াৰ সংস্কৃতিটো জড়িত আছে গতিকে সেই সংস্কৃতিটো যদি কোনোবাই মানে বিকৃতি কৰে এইটো হ'ব আমাৰ নীতিৰ বিপৰীতে গতিকে আমি এনেকুৱা নাটক বিচাৰিম যি নাটকত আমাৰ মানুহৰ আমাৰ খিলঞ্জীয়াৰ মানে যিবিলাক মানে মানে সমস্যা সেই সমস্যাবিলাক তাত পৰিস্ফুট হয় আমাৰ মানুহৰ যিবি যিটো কালচাৰ যিটো সংস্কৃতি পৰম্পৰা সেই নাটকবিলাকত যাতে মানে পৰিস্ফুট হয় যিবিলাক নেকি আগতে কৰিছিল গতিকে এই আমি আচলতে এই এই আমাৰ যিবিলাক খিলঞ্জীয়া বুলি আমি সংগঠনবিলাক আছে তেওঁলোকক মাত পতা উচিত কাৰণ বৰ্তমান ভ্ৰাম্য থিয়েটাৰ এনেকুৱা এটা সংস্কৃতিলৈ গুচি গৈছে যে তাত আমাৰ পৰম্পৰা বুলি তাত কোনো কথাই নাই গতিকে এইটো আচলতে আমি বন্ধ কৰিব লাগে বুলি কোনো কথা নহয় সচেতন দৰ্শকবিলাকক ওলাই আহিব লাগে যে তোমালোকে ভাল নাটক কৰা আৰু মই এটা খুব চিম্পুল কথা কয় এইটো এ চলিউচন আছে সেই চলিউচনটো মই দি দিছোঁ একেলগে চাওক ভ্ৰাম্যমান থিয়েটাৰ সাধাৰণভাৱে আমাৰ নামনি অসমত বেছিকৈ চলে মই বেছি নকওঁ আমাৰ নলবাৰীৰ ৰাস কমিটি টিহুৰ ৰাস কমিটি ককয়া বেলসৰ আৰু চামতাৰ দুৰ্গা পূজা সমিতি আৰু বৰভাক কালগৰ লক্ষী পূজাৰ সমিতি এই সমিতিৰ সম্পাদক সভাপতিসকলে যদি এবাৰ সিদ্ধান্ত লয় যে এনেকুৱা যদি চাৰ্কাছমূলক না চাৰ্কাছ মাৰ্কাৰ নাটক যদি আপোনালোকে বন্ধ নকৰে তেতিয়াহ'লে আমি এবছৰৰ কাৰণে আপোনালোকৰ নিমন্ত্ৰণ আমি নকৰোঁ দেখিব তাৰপিছতে প্ৰয়োজকবিলাকে একদম চিধা হৈ গৈছে কাৰণ এইকেইটা পেণ্ডেলৰ পৰাই আমাৰ থিয়েটাৰৰ প্ৰয়োজকসকলে বছৰটো খৰচটো পাই উলিয়াই লয় গতিকে তেওঁলোকৰ যিহেতু এখন আজি আমাৰ বৰভাক কালাক বুলিয়ে কওঁ বা নলবাৰী বুলিয়ে কওঁ বা চামতা বেলশ ককয়া সেই সমিতিত নিশ্চয় অলপ সচেতন মানুহ আছে গতিকে আমি তেওঁলোকৰো আমি এইবাৰ চিঠি দিম আমি দৰ্শক ফৰ্মৰ পৰা তেওঁলোকক আমি জনাম যে আপোনালোকৰ এটা সমাজৰ প্ৰতি আপোন আপোনালোকৰ এটা দায়বদ্ধ দায়বদ্ধতা আছে আৰু সেই দায়বদ্ধতা মানিয়ে আপোনালোকে অন্ততঃ সিদ্ধান্ত লওক কাৰণ আপোনাৰ আপোনালোকে যদি সিদ্ধান্ত লয় যে এবছৰৰ কাৰণে তোমালোকক আমি নিমন্ত্ৰণ নকৰোঁ দেখিব পিছৰ বছৰ প্ৰজয়বিলাক একদম চিধা হৈ গৈছে ধন্যবাদ জনাইছোঁ আৰু এয়া হৈছে বিনোদ ভাগৱতীয়ে এই মুহূৰ্তত উল্লেখ কৰিছে তেখেতে যে আচলতে নাট্য জগতত বা ভ্ৰাম্যমান জগতত যি ধৰণৰ আচলতে বাহিৰ নামি কিছুমান প্ৰচাৰ হোৱা বুলি তেখেতে অভিযোগ উখাপন কৰিছে গতিকে সেইসমূহ ৰোধ কৰিবৰ কাৰণে এখন সুকীয়া কমিটিৰ প্ৰয়োজনীয়তা আছে আৰু এই ক্ষেত্ৰত চৰকাৰৰ উদ্বেগ কি ধৰণে গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় কিন্তু তাৰ লগে লগে তেখেতসকলে সেই কথাও উল্লেখ কৰিছে যদি আচলতে চৰকাৰে ভূমিকা গ্ৰহণ নকৰে তেতিয়াহ'লে তেখেতসকলে আইন আদালতলৈ যাব আৰু তেখেতসকলে সেইধৰণে গোটেই ব্যৱস্থাটো মীমাংসা বিচাৰিব কাৰণ সমাজত এটা সুস্থিৰ বাতাবৰণৰ পৰি পৰিৱৰ্তে এসময়ত এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে এটা বিকৃত এখন ছবি ইয়াত উপস্থাপন কৰিবলৈ দেখি দেখিবলৈ পোৱা গৈছে ভ্ৰাম্যমানৰ মঞ্চত গতিকে সেয়া কেতিয়াও তেখেতসকলে সহ্য কৰিব নিবিচাৰে আৰু সেইধৰণে তেখেতসকলে এই মূৰত আগবাঢ়িছে গতিকে এই প্ৰক্ৰিয়াটো কিমান দূৰ সফল হয় ভৱিষ্যত দিনত সেয়া হয়তো সময়ত লক্ষণীয় হ'ব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ